ভূপেনদাৰ স্মৃতিৰ অৰ্থে মই এটা কবিতা লিখিছোঁ। সুন্দৰৰ পূজাৰী ভূপেনদা শিৰোনামেৰে মোৰ কবিতাটো আবৃত্তি কৰিব লৈছোঁ। সুন্দৰৰ পূজাৰী ভূপেনদা। প্ৰতিটো বহাগতেই অসমীয়া জাতিৰ হকে ভূপেনদাই কথা পাতিছিল আত্মহত্যাৰে ৰঙৰ মেলাত, সাৱধানী ইংগিতেৰে অতীত বৰ্তমান ভৱিষ্যতৰ সতে। তেওঁৰ কণ্ঠস্বৰ সুৰধ্বনি হৃদয়ৰ পৰা আকাশলৈ, আকাশৰ পৰা হৃদয়লৈ বায়ুৰ সতে চিৰজাগ্ৰত প্ৰহৰী। তেওঁৰ প্ৰাণশৈলীত সাৰি আছে প্ৰেম, মানুহৰ, দেশৰ, চৰাইৰ, ফুলৰ, সাগৰ মহাসাগৰৰ উত্তাল জলৰাশিৰ স্বতঃপ্ৰবাহিনী গংগাৰ পবিত্ৰতাৰ। তেওঁৰ প্ৰেমত জাগি ধৰিত্ৰী, কৃষকৰ তেজাল নাঙলৰ গভীৰ হিৰলো, সপোন সাঁচে নতুন দিনৰ প্ৰবন্ধতাৰে। দেশ মহাদেশ বিদেশ স্বদেশ, নৈ জান-জুৰি খাল বিল। বয়লৈ তেওঁৰ সতে তেওঁ প্ৰেমৰ কথা পাতে, ইপাৰ সিপাৰৰ বননি বংশৰে। বহাগৰ ৰঙৰ বুকুত বুকুত হৈ পদুম কলি তেওঁৰ জেপত থাকে কলিজা চুই থকাকৈ। তেওঁৰ প্ৰেমে সংসাৰ সাগৰ সংগমত অক্লান্ত নাচনৰ নাচ নাচে অহোৰাত্ৰ। তেওঁ প্ৰেমৰ পূজাৰী, ভক্তিৰ শাল প্ৰবাহিনীৰ সতে। তেওঁৰ সঞ্চিত প্ৰেম মানসৰোবৰত আজিও আছে, প্ৰেমৰ উন্মাদনা উফৰি বাগৰে মহামিলনলৈ। নৱ নৱ আশাৰে বতৰাৰে নৱ নৱ প্ৰজন্মৰ হকে তেওঁ দেশ মাটি মানুহৰ প্ৰেম স্থিৰ সঁচা সত্তাৰে। স্বৰ্গমৰ্ত্যৰ খৰস্ৰোতা শক্তিদায়িনী, তেওঁৰ কণ্ঠ অমৰ সুৰ চিৰ উন্মাদিনী। ভাষাসাগৰত নদীয়াল তত্ত্বনৌকা সোণৰ ৰূপৰ বঠাৰে। দৰ্শন অন্বেষণ পাৰ বাগিছে ধাৰাসাৰে, মহাপ্লাৱন নামে আমি ডুবি আছোঁ, আমি ডুবি আছোঁ সচ্চিদানন্দত, সচ্চিদানন্দত। তেওঁ সাৰে আছে দেশত মাটিত জীৱন পাতিত।